Hello everyone, as it is Laru recipe to Hote, Ako Humuki Mailu Apnologa, Golo, Tetiale Moiron, Jana Punover, Suagotom, Janesu, Aneta Notun, Hidor Mazole, Tetiale, Siding Muson Vito to Agolo, Hecolaru, Kenokapales on Abolo in Apahoiba, Ruzoni, Mursenal to Apnoke, Notun, Gosset, and Hole, please subscribe, Quidibo, Arumo Paste, two Pologori, Dibot, Tetiale Arubu, Besikotanoko, Bolox, Citacity, Pak, Horles, Aya, Karahikon Patidillo, Tademoi, Tilkini, Protomote, Passmid Van Hoboy, Low to Medium Flame or Deep Lake, Hini Pazilom, Aru. মই বগাতি লছো বগাতিলতে মই এক মুঠিমান কলাতিলু দিছো মানে যদি মই কেতিয়াবা আকো কলাতিল দিবন তেতিয়া বগাতিল এক মুঠিমান দিদু মানে অলপ রং বিৰং এনেকুৱা হলে মানে দেখিবলে কিবাটা মোৰ নিজৰে ভাল লাগে হেই গটিকে এতিয়া মই লো ফ্লেমত দি এখিনি 5 মিনিট মান সময় ভাজিলম মানে আৰু তিলখিনি মই ভজাৰ আগতে কিন্তু ধুনিয়াকৈ ধুই পখালি ৰদত দি ধুনিয়াকৈ সুন্দৰকৈ হুকুৱাই লৈছিল তাৰ পিছতে মই এই প্ৰসেছটো কৰিছো আৰু তিলখিনি যেতিয়া লাহেকৈ ফুটিব আৰু গুটি ধুন্দৰকৈ এটা গুন্ধ ওলাব তেতিয়া Hey, to put jail like all color to change of a mon coises a gap no loke, Tetia loke moekini tilkini basilum, our tilkini basi, pride, timote, hoegos, a bohu, homo, basitakibon elege, Tetia cotita hoza was to do, what to, area tilkini mu basilo, hoego, letiamo hecon, carahita didilo, common gyu, gyu dile, common clever to halo, arrogate, a common udzols and lag a hegotica, aroetia, gurkini mo didlu, more tilacile, tinicap, aro hegotica moe gurdisu. দুই কাপ দিছো আৰু এতিয়া গুৰখিনি এনেকৈ লো ফ্লেমত দি পেলাই উছৰতে ৰৈ ধুনিয়াকৈ মিক্স কৰি আছো আৰু গেছৰ ফ্লেমটো লো ফ্লেমত দিয়ে এই গুৰখিনি পগাই থাকিব লাগে আৰু আপোনালোকে গুৰখিনি হৈছে নে নাই কিমান পৰ্যায় লাগে আৰু ভাজিব লাগিব হেতু যদি চাব বিচাৰে এটা বাটিত দুই টোপালমান দি পেলাই চেক কৰি চাব লাগে পাৰে যদি তল গুৰখিনি তলতে গুটা মাৰি যায় তেতিয়া গম পাব আপোনাৰ তিলখিনি মানে গুৰখিনি তেল লাৰু বনাবৰ পৰা উপযোগী হৈ গল ময়ো কৰিছিলোঁ প্ৰসেছটো কিন্তু দে Camera to hell no coilun hot haki egol edit quart I must so good poison beau like I said gotike the cabo no illusi had to all of coedilu he gotike cabo no ke buzi pabobilitia potabo zolizalimo tilkini at mix coedisu aro mix qua hundoko hoigol hoizo episode zolizalimo nomadlu aro hato okoman pani honey loebele larugeta potapo potapo zolizoli mane larugeta bantigosu tilor larugeta more apnolco recipe to decay. ঠিকে আছে কিন্তু তিলৰ লাৰু মই নিজৰ মানে নিজৰ ব্যক্তিগতভাৱে তিলৰ লাৰু মানে বনোৱাটো মোৰ বাবে একদম এটা মানে কঠিন পৰীক্ষাৰ দৰে মানে ইমান মই গৰম নহয় গৰমে গৰমে আৰু অকমান ঠাণ্ডা হলে তিলখিনি মানে একদম গুটা বাঢ়ি যায় আৰু যদি হেই তিলৰ লাৰু বানিবলে যদি অসুবিধা হয় নহয় মই নিজৰ এক্সপেৰিয়েন্সৰ পৰা কৈছো যদি অসুবিধা পায় আপোনালোকে কোনো কথা নাই টেনচন লব নালাগে এখন থালত ঘিউ অলপ হানি লৈ পেলাই গুটে তিলখিনি তিলৰ এই যোনটো মিশ্ৰণখিনি বাকি দিব মানে বৰফি নিচিনা হৈ যাব কাটি লব তাৰ পিছত তিলৰ লাৰু খোৱা বৰফি খোৱা নামটো বল পৰিৱৰ্তন হ'ব কিন্তু তিল খোৱাটো হ'ব তিল গুৰ বিহু বুলি খাব লাগে যেহেতু কলু আৰু মই যোনটো ফৈছো মই মিছাক যোনটো মোৰ ৰিয়েল অভিজ্ঞতা হেতু পৰা কৈছো আৰু অৱশ্যে কৰি থকা ওপৰত কথা যিমানে আপুনি কৰি থাকিব এটা কাম কৰি থকা যায় তাত সিমানেই নিপুণতা আহে গতিকে অকমান অকমান কলু মোৰ অভিজ্ঞতাৰ পৰা তেতিয়াহ'লে আজিৰ ভিডিঅটোৰ পৰা মই ইমানতে সামৰণি মাৰিছো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব পুনৰ লগ পাম আন এটা ভিডিঅ' হৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি মাতি থাকক তাৰে আখৰে আজিলৈ আহিছো ধন্যবাদ